just give students. In the last class, we discussed some important topics relating to first chapter. Now today, I am going to introduce second chapter. Some important topics are remaining left for your classroom classes. Therefore, simple concept which are already we discussed, already we declared as finished as a first chapter. Now today, I am going to introduce second chapter. The chapter name is Consumers Behavior. Consumer Behavior. The second chapter main topic is consumer behavior, but there are various topics included in this chapter, such as suppose utility. Suppose total utility, suppose marginal utility. These are the important topics which are included in the second chapter, consumer behavior. These chapters are given separately in your books. Therefore, sometimes some students get confused. I give here all detailed syllabus today, marginal utility. Consumer budget, such as indifference curve, another important topics which are very popular in all world, law of demand. And market demand, and elasticity of demand, and there are more important topics. Actually, in some books, second chapter declares different topics, but to make easy, we declare consumer behavior as a second chapter. In this chapter, there are important topics. These are utility, total utility, marginal utility, consumer budget. These are the small concepts, but there are big concepts. The meaningful word is that there is big concept about this important short topic. So utility, total utility, marginal utility, consumer budget, indifference curve, law of demand, market demand, elasticity of demand. Now we have to discuss this important topic as a second chapter in details concept. Now I am going to start utility. What is utility? Total utility and marginal utility. মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই অসমীয়া মিডিয়ামৰ কাৰণে কৈছো একেলগে যে আগৰ ক্লাছৰ ভিডিঅ'কেইটা মই তোমালোকক ফাৰ্ষ্ট চেপ্টাৰৰ যিখিনি ইম্পৰ্টেণ্ট টপিক আমি মানে থুনমূল কৰি অনলাইন ক্লাছৰ জৰিয়তে আলোচনা কৰিব পাৰোঁ সেইখিনি অলৰেডি মই দেখুৱাই দিছোঁ। তাৰ ভিতৰত দুই এটা টপিক ৰৈ গৈছে, যদিও সেইটো আমি ক্লাছৰ যেতিয়া ক্লাছ খুলিব কলেজ খুলিব সেইদিনা আমি ক্লাছত সেইখিনি ডিছকাশ্যন কৰি দিম একেলগে। এটা অনলাইনৰ জৰিয়তে যিবিলাক বেছিক কনচেপ্ট আছে, যিবিলাক কনচেপ্ট আমি অনলাইনৰ ক্লাছৰ জৰিয়তে বুজি পাব পাৰোঁ, সেই টপিকবিলাক মই তোমালোকক দেখুৱাই দিছোঁ। আৰু ওৱান মাৰ্কৰ কুৱেশ্যনবিলাক আছে, সেইবিলাক আমি যাৰ নোটবিলাক পিছত পিছত দি দিম তোমালোকক। এতিয়া চাবা, এটা ষ্টুডেণ্টৰ কনফিউজন হৈ আছে, মই ছেকেণ্ড চেপ্টাৰটো তোমালোকক এনেকৈ কৈছোঁ যে উপভোক্তাৰ আচৰণ তত্ত্ব, উপভোক্তাৰ আচৰণ তত্ত্ব। এতিয়া মোৰ কথাটো হ'ল উপভোক্তাৰ আচৰণ তত্ত্ব। এইটো মই তোমালোকক দ্বিতীয় অধ্যায় বুলি কৈছোঁ। বহুতে ভাবিছে ছাৰ এইটো দ্বিতীয় চেপ্টাৰ নহয় দেখোন, তাৰ ভিতৰত বহুত কিবা কিবি আছে। হয়, চেপ্টাৰটোৰ মূল কথাটো হ'ল উপভোক্তাৰ আচৰণ তত্ত্ব। তাৰ ভিতৰত বহুত টপিক আছে, যিবিলাক টপিক তোমালোকৰ ক্লাছত মানে কিতাপবিলাকত বেলেগ বেলেগ কৰি দিয়া আছে চেপ্টাৰ ৱাইজ। মই থুনমূল কৰি এটা তোমালোকক চেপ্টাৰ বনাই দিছোঁ, সেইটো চেপ্টাৰটো নাম হ'ব উপভোক্তাৰ আচৰণ তত্ত্ব। এতিয়া কি ডিছকাশ্যন কৰিম আজি তোমালোকে মই লিখি দিম, সেইবিলাক বস্তু কিতাপখনত চালে দেখা পাবা। যেনে কেনেকুৱা ধৰণে উপযোগিতা বোলা এটা বস্তু হৈছে, উপযোগিতা
তা বস্তু বা তুমি উপযোগিতা যা আমি ইংলিশত ইউটিলিটি বলি কও আৰু তা আছে কি জানে মুঠ উপযোগিতা এই এই বস্তুবিলাক যিবিলাক বস্তু মই লিখি দিছো তোমালোক এইবিলাক তোমালোকৰ কিতাপখনত আছে নে নাই চাবা তেতিয়া গম পাবা চেপ্টাৰটো আচলতে কোনটো চেপ্টাৰ বা কেনেকৈ সামৰি খাই আছে চেপ্টাৰটোৰ ভিতৰত যেনে মুঠ উপযোগিতা মুঠ উপযোগিতা তো হ'ব প্ৰান্তিক উপযোগিতা প্ৰান্তিক উপযোগিতা আৰু আছে কেনেকুৱা জানে উপভোক্তাৰ বাজেট উপভোক্তাৰ বাজেট বুলি কয় আৰু আছে নিৰপেক্ষ ৰেখা নিৰপেক্ষ ৰেখা তাৰ পিছত পাবা তুমি চাহিদা বৃদ্ধি চাহিদা বৃদ্ধি পাবা তাৰপিছত পাবা তুমি কি জানানে চাহিদা স্থিতিস্থাপকতা পাবা স্থিতিস্থাপকতা নামটো ক'ব পাৰিবানে স্থিতিস্থাপকতা বুলি কয় ইয়াক বহুতৰে নামটো ক'ব নাহে স্থিতিস্থাপকতা ক'ৰবাৰ কিবা কৈ থাকিব এইটো কি হ'ল মানে চাহিদা স্থিতিস্থাপকতা বুলি ক'ব এটা চোৱা তোমালোকে যদি কিতাপবিলাক চোৱা তেতিয়া দেখিবা এই বস্তুবিলাক ক'ৰবাত নহ'বা তুমি চিলেবাছটো দেখা পাবা তেওঁলোকৰ মানে কিতাপৰ গাইডেঞ্চ অনুসৰি এইবিলাক কেতিয়াবা চেপ্টাৰ হিচাপে ধৰে কিন্তু আমি যদি তোমালোকৰ সুবিধা যদি বুজাই দিওঁ যে এই গোটেইবিলাক আমি এটা চেপ্টাৰতে আলোচনা কৰিব পাৰোঁ সেইটো হ'ব উপভোক্তাৰ আচৰণ তত্ত্ব তুমি কিতাপখনত চাবা এই শব্দবিলাক চাবাচোন তাত তুমি দেখা পাবা এইবিলাক পাবা বহুত উপযোগিতা প্ৰান্তিক উপযোগিতা উপভোক্তাৰ বাজেট এটা চোৱা মই একদম চিম্পুল লিখাই দিছোঁ যে এইটো উপভোক্তাৰ বাজেট ইয়াৰ ভিতৰতে যিখিনি আলোচনা কৰিব লাগে এই টপিকটোৰ ভিতৰত আমি যিখিনি কথা আলোচনা কৰিম সেইটো এটা চেপ্টাৰ হৈ যায় তাৰে ইমানে আলোচনা কৰিবলগীয়া আছে সেইটো এটা চেপ্টাৰে হৈ যায় এটা চাহিদা বিধি বুলি কল ল'ব লাগে চাহিদা বিধি চাহিদা স্থিতিস্থাপক কথা তাৰ আগতে লাগিব চাহিদা কি এইবিলাক চোৱা এই চাহিদা এটা চেপ্টাৰ হৈ যায় কেতিয়াবা তাৰমানে আমি চাহিদা কাক বোলে বুজিব লাগিব চাহিদা নিৰ্ধাৰণ কৰি উপাদান কাক বোলে সেইবিলাক বুজিব লাগিব চাহিদা বিধি কি বিধিটো কেনেকৈ প্ৰযোজ্য হ'ব ক'ত প্ৰযোজ্য নহয় তাৰ চিত্ৰ লাগিব গতিকে আমি যদি চাবলৈ যাওঁ থুলমূল কৰি যদি চাবলৈ যাওঁ তেতিয়া ই এটা ডাঙৰ মানে এটা চেপ্টাৰ হৈ যায় ই এটা অধ্যায় হৈ যায় কিন্তু মই তোমালোকৰ সহজ হ'ব কাৰণে যে ইমানটা চেপ্টাৰ বুলি নাভাবি যদি আমি এটা চেপ্টাৰ বুলি ভাবি লওঁ তেতিয়া আমাৰ কথাখিনি সহজ হয় যে এইটো চেপ্টাৰ এইটো চাহিদা বৃদ্ধি বুলি কল ল'ব লাগে এনেকুৱা নহয় যে এইটো ক'ৰবাৰ কোনটো চেপ্টাৰত তুমি ধৰি ল'বা যে এইটো উপভোক্তাৰ আচৰণ তত্ত্ব তোমাৰ দ্বিতীয় চেপ্টাৰ বুলি এইটো আমাৰ বুজি পোৱাৰ কাৰণে আমি বনাই লওঁ দেখোন এতিয়া চোৱা মই এইবিলাক বস্তু তোমালোকক ডিটেইলছ বুজাই দিম চিষ্টেম অনুযায়ী পৰ্যায়ক্ৰমে তোমালোকক আলোচনা কৰি যাম এইবিলাক বস্তু Now we have to know the main definition of what is utility. Utility. What is utility? Utility means, in Assamese, utility means upojogita. Upojogita. Ketela ki hoy jane? Suppose, amak jodi kono bhai eta ita khaboloi diye, eta ita tokhona jodi khaboloi diye, moi jodi tomar classor bhitor jodi ahibole, etin jodi moi eta ita lo ho. Ita to jodi khaboloi diyo, তোমালোকে হয়তো মোক গালি পাৰিবা বা হয়তো কিবা এটা বেয়া কমেণ্ট দিবা ছাৰে কি আমাৰ ক্লাছত ইটা খাবলৈ দিছে কিয় খাম আমি ইটা এতিয়া খাই দিম মানুহে আৰু নতুবা যদি মই কওঁ যে তোমালোকে কিতাপবিলাক বহিবিলাক খাই দিয়াচোন পাৰে তোমালোকে ক'বা ছাৰ আজি মানে কিবা হ'ল ছাৰৰ আজি কি কথা ক'লে এইবিলাক বস্তু কিন্তু মই যদি তোমালোকক মানে ক্লাছত ধৰা গৰম দিছে তেনেকুৱা চিটুৱেশ্যনত যদি মই তোমালোকক ধৰি লোৱা আইচক্ৰীম নতুবা ঠাণ্ডা আইচক্ৰীম নতুবা তোমালোকক যদি ঠাণ্ডা ধৰা ক'ব গ'লা স্প্ৰাইট এইবিলাক যদি আনি দিওঁ তোমালোকে কিন্তু পুৰা হেপিলি খাব এইবিলাক বস্তু কিয় জানা সেইটো ছেটিছফেকশ্যন বুলি কয় তুমি সেই আইচক্ৰীমটো খাই পেলাই এটা ছেটিছফেকশ্যন পাইছা ইউ ৰিচিভ এ ছেটিছফেকশ্যন ফ্ৰম কনজামশ্যন অফ দেট কমোডিটি বাট ইউ ডোণ্ট ৰিচিভ এনি ছেটিছফেকশ্যন ফ্ৰম আননেচেচাৰী কমোডিটিজ তুমি যিটো বস্তু তোমাৰ প্ৰয়োজন আছে সেই প্ৰয়োজনটো পূৰণ হোৱাৰ পিছত তুমি যি সন্তুষ্টি পাবা তাকে ইয়াক আমি কি বুলি ক'ব জানে উপযোগিতা বুলি ক'ম ইউটিলিটি বুলি ক'ম গতিকে ইউটিলিটি মিনচ ইউটিলিটি ৰেফাৰ্ছ টু এ পাৱাৰ টু ছেটিছফাই আৱাৰ নিডছ ইউটিলিটি মিনচ ইউটিলিটি ৰেফাৰ্ছ টু ৱান্ট ছেটিছফাইং পাৱাৰ অফ এ কমোডিটি যে উপযোগিতা মানে কি জানা উপযোগিতা মানে হ'ল যে তোমাৰ সামগ্ৰী এটাৰ অভাৱ পূৰণ কৰিব পৰা তোমাৰ যি ক্ষমতা সেই অভাৱ পূৰণ কৰিব পৰা ক্ষমতাখিনিকে কি বুলি ক'ম জানে আমি উপযোগিতা বুলি ক'ম আৰু এই উপযোগিতাটো
simple word upojogita mane satisfaction utility boli koy tu jitu bostu tumar needs ase he needs taka bostu tu lor pisot tumi jitu satisfaction baba he bostu tu name hobo upojogita utility jago utility refers one satisfying power of a commodity and this utility can be divided in main two parts one is total utility one is total utility One is total utility and another is marginal utility. Now, what is total utility and what is marginal utility? Suppose I give an example to understand total utility and marginal utility. Suppose sometimes you take one glass of water. This is the glass of water, one glass of water, you take one glass of water, suppose you receive 4 units utility, 4 units utility. This is number one glass. After consumption of this glass of water, suppose you receive second glass of water, suppose 2, you receive second glass of water. Suppose you receive satisfaction from that commodity, you receive utility from that commodity, that units, suppose 3 and suppose you again receive third number glass of water sometimes our needs from water does not fulfill in one glass of water we take more and more additional units suppose after consumption of third units you receive utility 2 now look at this example How many your total utilities? 4, 3, 2. 4 plus 3 plus 2, 9. Your total utility is 9. It means after consumption of all total utility refers to that total utility refers to that utility which are received from the utility of all units of the commodity. To me, hokolo units, hokolo gopila gopola bisho jitu kondosti baba, jikini upojogita baba, hei upojogita kini name hobo mut upojogita. Total utility means total utility refers to the utility receiving after the consumption of all units of the commodity. All units means commodity is one. Commodity is water. Your commodity is water. Water is a commodity. And these are the different units. One glass of water, two glass of water, three glass of water. You may take fourth number of glass of water. Fourth number. Suppose, but It should be remembered that your additional utility, which is known as marginal utility, your additional utility, which is known as marginal utility, received from additional unit, always decreases. Your consumption of units gradually increases, your total utility, your marginal utility gradually increases. This is the law of diminishing marginal utility, which will be discussed in next classes. Now, Total utility means after the consumption of all units, the summation of utility is known as total utility. Now, what is marginal utility? Suppose at the first time you take one glass of water and you receive 4 units of utility. But this 4 units of utility fails to satisfy your needs. This 4 units cannot fulfill your needs. Therefore, you may take another glass of water. You may take another glass of water. Another glass after consumption of another glass of water. After the consumption of additional glass of water, you receive 3 units marginal utility. And these 3 additional utility is known as marginal utility. Marginal means, in economics, marginal means additional utility. You may take more and more units. You may take 5 units of glass of water. You may take, but your utility, marginal utility are different, but marginal utility are gradually decreases. Sometimes it starts to zero. Sometimes zero. And after the consumption of more and more glass of water, your utility may be negative. যে আসলতে উপযোগিতা মানে কি
মলবগতে কৈছো তোমাৰক যে যিটো বস্তু তোমাৰ প্ৰয়োজন নাই যিটো বস্তু তোমাৰ কোনো ধৰণৰ প্ৰয়োজন নাই প্ৰয়োজন নথকা অৱস্থাত তুমি কৰ্জুলি কিবা এটা সামগ্ৰী উপভোগ কৰা তেতিয়া তাৰ পৰা তুমি কোনো ধৰণৰ সন্তুষ্টি নহবা তাৰমানে তাত কোনো তোমাৰ উপযোগিতা নাই কিন্তু তোমাৰ কেতিয়াবা কিছুমান সামগ্ৰীৰ প্ৰতি অভাৱ আছে সেই অভাৱটো পূৰণ কৰাৰ কাৰণে যি সামগ্ৰী গ্ৰহণ কৰিবা তেতিয়া তাৰ পৰা তুমি কিবা সন্তুষ্টি পাবা আৰু সেই সন্তুষ্টিখিনি কি বুলি কোৱা জানে আমি ইকনমিক্সৰ ভাষাত অৰ্থনীতিৰ ভাষাত সেইটোক আমি উপযোগিতা বুলি কওঁ আৰু সেই উপযোগিতা প্ৰদান কৰি দুটা ভাগত ভাগ কৰোঁ এটা হ'ল মুঠ উপযোগিতা মুঠ উপযোগিতা আৰু এটা হ'ব প্ৰান্তিক উপযোগিতা এটা মুঠ উপযোগিতা আৰু এটা প্ৰান্তিক উপযোগিতা বুলি ক'ব এটা চোৱা মুঠ উপযোগিতা কি আৰু প্ৰান্তিক উপযোগিতা কি এই কথাখিনি মই তোমালোকক এটা উদাহৰণ হয় দেখুৱাই দিছোঁ অত্যন্ত গৰমত যেতিয়া চাইকেল মাৰি মাৰি তুমি ঘৰত যাবা তেতিয়া ধৰি লোৱা তুমি এটা এটা গ্লাছত মানে এটা গ্লাছত পানী ল'লা এইটো নাম্বাৰ ওৱান ইউনিট হ'ব প্ৰথমটো একক হ'ব তোমাৰ একক প্ৰথমটো একক সামগ্ৰী কিন্তু এটা সামগ্ৰীটো কি জানা পানী বুলি কয় এইটো সামগ্ৰীটো পানী আৰু এই পানীৰ এটা গোট প্ৰথমটো গোট চাপোজ তুমি কিবা ইউনিট পালা কিমান উপযোগিতা পালা জানালে সেই প্ৰথমটো গিলাচ উপভোগ কৰি তুমি কিমান পালা চাৰি একক উপযোগিতা পালা তাৰপিছত তুমি ধৰি লোৱা সেই প্ৰথমটো গোটত তোমাৰ কোনো ধৰণৰ অভাৱ পূৰণ নাই তুমি দুই নম্বৰ গোটটো ল'লা দুই নম্বৰ গোটটো ল'লে তুমি উপযোগিতা কিমান পাবা জানানে তিনি পাবা যে এইটো গ্লাছতো দুই খাবলা তুমি এই গ্লাছটোৰ পৰা দেখা পাবা এইমানে এইটো একক লোৱাৰ পিছতো তোমাৰ কোনো ধৰণৰ মানে কোনো ধৰণৰ মানুহৰ সন্তুষ্টি হৈছে কিন্তু তোমাৰ আৰু খাব মন আছে তুমি আঠ নম্বৰ তৃতীয় গিলাচ পানী ল'লা তুমি তিন নম্বৰ গিলাচ পানী ল'লা তুমি উপযোগিতা কিমান পাবা দুই এতিয়া চোৱা তুমি কেইটা গ্লাচ কেইটা একক খালা কেইটা গ্লাচত পানী খালা এটা দুটা তিনিটা তিন গিলাচ পানী খালা তিন গিলাচ পানী খোৱাৰ পিছত তিনিটা গিলাচৰ পৰা তুমি বেলেগ বেলেগ উপযোগিতা পাইছা আৰু সেই উপযোগিতাখিনি যদি আমি লগ লগাই দিওঁ তেতিয়া কিমান হ'ব জানানে ফ'ৰ প্লাছ থ্ৰী প্লাছ টু কিমান হ'ব জানানে নাইন তাৰমানে তোমাৰ উপযোগিতা মুঠ উপযোগিতা কিমান ন ন হ'ল নাইন হ'ল তাৰমানে কি বুজিলা যে এটা সামগ্ৰীটো কি পানী তুমি অলপ পৰীক্ষাত পানী বুলি নিলিখিবা সামগ্ৰী যিকোনো হ'ব পাৰে যে এটা সামগ্ৰীৰ আটাইবোৰ গোট তুমি আটাইবোৰ গোট মানে কেইটা খাইছিলা তিনিটা গিলাচ তিন গিলাচ পানী খাইছিলা আটাইবোৰ গোট উপভোগ কৰাৰ পিছত যি উপযোগিতা পাম কিমান উপযোগিতা পাব নাইন পরীক্ষা নাই বলে মেলি কিবা তো উদাহরণে যে এটা সামগ্রীর আটাইবর বোধ উপভোগ করার পিছত তুমি যে উপযোগিতা পাবা সেইটি হব মূল উপযোগিতা বলে তুমি আরো গ্লাস খাব মন গেছে ছয় নম্বর পানি নম্বর গ্লাস পানি খেলা তুমি ছয় নম্বর গ্লাস পানি খেলা তুমি তুমি কিমান উপযোগিতা পাবা ওয়ান কিন্তু এইটো কিন্তু মূল উপযোগিতা পানি উপযোগিতা লাহে লাহে হাত পাব কিয় হাত পাই এইবিলাক বহুত কাহিনী আছে ইয়াত একদম লাহে লাহে তোমাক কৈছো তোমাৰ পানীৰ একক কিমান হ'ল চাৰিটা হ'ল চাৰিটাৰ পৰা তুমি কিমান ৰিচিভ কৰিলা দহ গতিকে তোমাৰ মুঠ উপযোগিতা কিমান হ'ব দহ গতিকে এইটো কি বুলি কওঁ জানানে আমি এইটোক মুঠ উপযোগিতা বুলি কওঁ এতিয়া চোৱা প্ৰান্তিক উপযোগিতা কাক কয় প্ৰান্তিক উপযোগিতা মানে কি ধৰি লোৱা তুমি একদম গৰমত যেতিয়া তোমাৰ পানী খাবলৈ মন গ'ল বা তোমাৰ পিয়াহ হ'বৰ কাৰণে তুমি যেতিয়া পানী খাবা তুমি প্ৰথম গিলাচ পানী খালা প্ৰথম গিলাচ পানীৰ পৰা তুমি কিমান ইউটিলিটি পালা এইটো আমি জুখি লওঁ তোমাৰ এইটো নিজৰ ইচ্ছামতে ভেলুটো ল'ব পাৰিবা মই এইটো উদাহৰণৰ কাৰণে দেখুৱাই দিছো তোমাৰ লগত যে প্ৰথম গিলাচ পানী খোৱাৰ পিছত তোমাৰ উপযোগিতা কিমান হ'ল জানানে চাৰি হ'ল তুমি ভাবিলা যে প্ৰথম গিলাচ পানী খোৱাৰ পিছত মোৰ কোনো ধৰণৰ উপযোগিতা মানে মানে কোনো ধৰণৰ মই সন্তুষ্টিটো পূৰণ হোৱা নাই আৰু মোৰ পানী খাবৰ মন আছে এনেকুৱা হৈ জানিলে আমি এগিলাচত কোনোদিনে আমাৰ অভাৱ পূৰণ নহ'ব পাৰে আমি আৰু এগিলাচ ডিচিশ্যন ল'ব পাৰোঁ তুমি আৰু এটা গোট ল'লা দুই নম্বৰ গোটটো ল'লা দুই নম্বৰ গোটটো লোৱাৰ লগে লগে তুমি কিমান উপযোগিতা পাবা প্ৰথমটোৰ দৰে নোপোৱা তুমি অলপ তোমাৰ অলপ হ্ৰাস পাবা উপযোগিতা চাপ'জ কিমান পালা তিনি পালা আৰু এই তিনিটোৰ নামে কি বুলি কয় জানে এই তিনিটোৰ নামে হ'ব প্ৰান্তিক উপযোগিতা তাৰমানে কি জানে এটা সামগ্ৰীৰ এটা সামগ্ৰীৰ অতিৰিক্ত বোধ এটা উপভোগ কৰি তুমি যি সন্তুষ্টি পাবা এটা সামগ্ৰীৰ অতিৰিক্ত বোধ এটা উপভোগ কৰি তুমি যি সন্তুষ্টি পাবা তাকে ক'ব প্ৰান্তিক উপযোগিতা এটা চাবা পিছৰ পৰ্যায়ত আমি সিহঁতৰ ইম্পৰ্টেণ্ট টপিকবিলাক আমি আলোচনা কৰিম এটা আছে মুঠ উপযোগিতা আৰু প্ৰান্তিক উপযোগিতাৰ মাজৰ সম্পৰ্ক কি আছে চাবা অ ডেয়াৰীৰ
there are some important relationship between total utility and marginal utility. To understand this relationship, we have to draw a table and this value also put in a diagram.